কেৱল এটা নিশা গুলপীয়া কৰিবলৈ তুমি আহিব নোৱাৰিবানে? কেৱল এটা নিশাৰ সকলো অভিলেখ তোমাৰ বুলি দাবী কৰিবলৈ তুমি অহাটো মোৰ আজন্ম লিপ্সা। নিশাৰো এখন সুকীয়া আকাশ থাকে, যাৰ ৰং নীলা নহয়। তাতো ৰ'দে পুৰা বেলি ৰঙা হৈ জ্বলে। নিশাৰো এখন নদী আছে, সেই নদীত নাও নচলে। সেই নদীৰ মাছে টোপনি কি নাজানে। তুমি আহোঁ বুলি ক'লে আকাশখন নদীলৈ নামি আহিব। তেতিয়া মাছবোৰ নীলা হ'ব, সোঁতবোৰ উভতিব, ঢৌবোৰ ৰণুৱা ঘোঁৰা হ'ব। মোৰ তৰাজাকো তোমাৰ হ'ব। তোমাৰ কপালত এটা গুলপীয়া জোন আঁকি দিম। তোমাৰ হাতত এপাহ গুলপীয়া ফুল গুজি দিম। আৰু তোমাৰ বুকুত এজাক গুলপীয়া ৰ'দ। মই চকু মুদি প্ৰণাম কৰিম। গুলপীয়া ৰাতিৰ বেলি তোমাৰ বেলিৰ পোহৰকে সত্য বুলি গাঁৱে গাঁৱে প্ৰচাৰ কৰিম। গাঁওবোৰো এদিন চহৰ হ'ব লাগিব। গাঁওবোৰত ৰ'দৰ পাঠশালা আকৌ খুলিব লাগিব। গাঁৱৰ বোকাখোন, গাঁৱৰ ধান, গাঁৱৰ মান, গাঁওবোৰ নগৰ হ'লেও গুলপীয়া হৈ থাকিব লাগিব। সেইবাবেই গাঁওবোৰ নগৰ হোৱাৰ প্ৰয়োজন। কেৱল এটা নিশা গুলপীয়া হ'লে তোমাৰ কিনো ক্ষতি হ'ব? কেৱল এটা নিশাৰ আন্ধাৰত সপোন ৰচিব পৰা শুৱনি কোঠা এটিৰ ছবি আঁকিলে তোমাৰ চকুৰ নীলাবোৰ জানো নীলা হৈ নাথাকিব? এতিয়া বৰ বিষাদেৰে দিনবোৰ পাৰ কৰিছোঁ। পেট ভৰাকৈ খায়ো ভোকত আছো। আকাশৰ তলতে জিৰাইছো যদিও হঠাতে কেতিয়াবা আকাশখন খহি পৰে বুলি শংকিত হৈছো। নিশাবোৰ নিশা হৈয়ে আহে। ক'লা ক'লা আন্ধাৰত ক'লা বতাহে বৰকৈ চিঞৰে। চৰাইবোৰ ভয়তে টোপনি যায়। কোনো এটি চৰায়ে প্ৰভাত আনো বুলি আজিকালি গান নাগায়। সেইবাবেই কেৱল এটা নিশা গুলপীয়া কৰিবলৈ তুমি আহিব নোৱাৰিবানে?